সাবস্ক্রাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ কলা বৰা চাউলৰ পায়সৰ এটা সুন্দৰ ৰেচিপি লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব এতিয়া ৰেচিপিটোলৈ আগবাঢ়ো বলকচোন এয়া মই লৈ লৈছোঁ কলা বৰা চাউল 4 মুঠি মই 1 লিটাৰ গাখীৰৰ পায়স বনাম সেই কাৰণে 1 লিটাৰ গাখীৰত মই মোৰ হাতেৰে 4 মুঠি কলা বৰা চাউল লৈ লৈছোঁ আৰু এতিয়া বৰা চাউলখিনি মই 15 মিনিট সময় পানীত তিয়াই ৰাখিম এয়া মই পানী দি দিলোঁ এতিয়া এখিনি তিয়াই ৰাখিব লাগিব 15 মিনিট সময় আৰু আনফালে এয়া মই কেইটামান খিচমিচ পানীত তিয়াই ৰাখিছোঁ এতিয়া মই চাউলখিনি কোমলালৈকে গাখীৰখিনি বহাই দিছোঁ মই 1 লিটাৰ গাখীৰ এয়া কেৰাহী এটা দি পেলাই গেছত বহাই দিছোঁ আৰু ফাৰ্ষ্টতে মই হাই ফ্লেমত গাখীৰখিনি অকমান উতলাই ল'ম এটা উতল অহাৰ পিছত মই লো টু মিডিয়াম ফ্লেমত গাখীৰখিনি অকমান ঘন হোৱালৈকে লৰাই থাকিম আৰু গাখীৰখিনি উতলাই থাকোঁতেই মই এখিলা তেজপাত ছিঙি পেলাই দি দিছোঁ আৰু পুনৰ গাখীৰখিনি ডাঠ হোৱালৈকে ঘনাই লৰাই থাকিম আৰু আনফালে এয়া আমাৰ চাউলখিনি ৰেডি হৈ গ'ল মই ভালদৰে ধুই পেলাই টুকি পানী নিগৰাই লৈছোঁ আৰু এয়া গাখীৰখিনি অকমান ঘন হৈ আহিলে এতিয়া চাউল দিব পৰা হৈ গ'ল মই টুকি ৰখা চাউলখিনি ইয়াত এতিয়া দি দিম চাউলখিনি দিওঁতে মই ফ্লেমটো অকমান লো কৰি লৈছোঁ আৰু চাউলখিনি দি পেলাই ভালকৈ লৰাই দিছোঁ এতিয়া লো টু মিডিয়াম ফ্লেমত ৰাখিয়ে ঘনাই এইখিনি লৰাই থাকিব লাগিব আৰু এয়া চাউলখিনি সিজিবলৈ আৰম্ভ কৰিছে এতিয়া 1 মিনিট মানৰ মূৰে লৰাই চাউলখিনি সিজাই থাকিব লাগিব আৰু এয়া গাখীৰখিনি ভালকৈ উতলিবলৈ ধৰিছে চাউলখিনিও প্ৰায় সিজিছে এয়া এতিয়া মই ইয়াত খিচমিচখিনি দি দিছোঁ চাউলখিনি 30% সিজাৰ পিছত মই খিচমিচখিনি দি দিছোঁ আকৌ লৰাই আছোঁ ভালদৰে আৰু ধুনীয়া গোন্ধ এটাৰ কাৰণে মই এতিয়া ইয়াত 4টা ইলাইচি খুন্দি পেলাই ইয়াত দি দিছোঁ আকৌ ভালকৈ লৰাই দিছোঁ লো টু মিডিয়াম ফ্লেমত লৰাই সিজাই থাকিলেই হ'ল চাউলখিনি সাধাৰণতে পায়স জহা চাউল বা কোমল চাউলেৰে বনোৱা হয় কিন্তু কলা বৰা চাউলটোৰে পায়স বনালেও খাবলৈ বহুত সোৱাদ লগা হয় টেষ্টটো অকমান বেলেগ হৈ যায় আৰু এয়া চাউলখিনি প্ৰায় আমাৰ 80% সিজি গ'ল এতিয়া মই ইয়াত চেনি দিম মিঠা যিমান খোৱা হয় সেই অনুসৰি চেনিটো ব্যৱহাৰ কৰিলে হ'ল মই 1 কাপ চেনি দিছোঁ 1 কাপ চেনিয়ে ধুনীয়া জোখৰ হ'ব এয়া মই 1 লিটাৰ গাখীৰত 1 কাপ চেনি দিলোঁ চেনিখিনি দি পেলাই ভালকৈ লৰাই দিছোঁ গলি যোৱালৈকে এতিয়া মই ফ্লেমটো অকমান লোত ৰাখিছোঁ আৰু সাইডৰখিনিও ভালকৈ লৰাই দিছোঁ লাগি থকাখিনি কেৰাহীৰ পৰা এৰুৱাই দিছোঁ এতিয়া অকমান ঘনাই লৰাই থাকিব লাগিব যিহেতু হ'বলৈ হৈছে প্ৰায় আৰু এয়া চাউলখিনি লাহে সিজি আহিলে এতিয়া মই শেষৰ ফালে ঘৰত বনোৱা ঘিউ আধা চামুচতকৈ অকমান বেছি ব্যৱহাৰ কৰিছোঁ ঘৰত বনোৱা ঘিউ যদি দি দিয়া হয় আধা চামুচ বা 1 চামুচ বহুত ধুনীয়া গোন্ধ এটা ওলাই পায়সখিনিৰ পৰা এতিয়া ঘিউখিনি গলি যোৱাকে মই আকৌ ভালকৈ লৰাই আছোঁ এতিয়া মই লো ফ্লেমতে লৰাই আছোঁ আৰু এয়া ঘিউখিনি গলি গ'ল ধুনীয়াকৈ আৰু আমাৰ চাউলখিনি সম্পূৰ্ণকৈ সিজি গ'ল আমাৰ পায়সখিনি প্ৰায় ৰেডি হৈ গৈছে ইয়াত আকৌ এটা ধুনীয়াকৈ মই উতল দি দিছোঁ অকমান মিডিয়াম ফ্লেম কৰি পেলাই আৰু এতিয়া মই গেছ অফ কৰি দিম যিহেতু চাউল সম্পূৰ্ণকৈ সিজি গ'ল আৰু মিঠাটো জোখৰ হৈছে গতিকে গেছ অফ কৰি দিম
আৰু ইমানখিনি পনীয়াকৈ ৰাখিবই লাগিব যিহেতু জুইৰ ওপৰত আছে। জুইৰ ওপৰত থাকোঁতে ইমানখিনি পনীয়াকৈ ৰাখিলেহে ঠাণ্ডা হ'লে জোখৰ ডাঠ হয়গৈ। গতিকে মই এতিয়াই গেছটো অফ কৰি দিলোঁ। এয়া চাওকচোন, ইমানখিনিয়ে পনীয়াকৈ ৰাখিবই লাগিব। ইয়াতকৈ যদি শুকুৱাই দিয়া হয় তেনেহ'লে ঠাণ্ডা হ'লে পায়সখিনি টান হৈ যাবগৈ। আৰু এয়া 5 মিনিটমান সময় ঠাণ্ডা হোৱাৰ পিছত আপোনালোকক দেখুৱাইছোঁ। ডাঠটো চাওকচোন কিমান ধুনীয়াকৈ জোখৰ হৈছে। আৰু এয়া আমাৰ ক'লা বৰা চাউলৰ পায়স পৰিৱেশন কৰিব পৰা হৈ গ'ল। চাওকচোন কিমান সুন্দৰ লাগিছে নহয়নে? আৰু মই এই ধৰণেৰে ওপৰত চেৰি কেইটামানো দি দিছোঁ। গতিকে এয়াই আছিল আমাৰ আজিৰ ৰেচিপি ক'লা বৰা চাউলৰ পায়স। আৰু আপোনালোকেও এবাৰ যদি ক'লা বৰা চাউলটো পায় তেনেহ'লে ক'লা বৰা চাউলে নহ'লে নৰ্মেল যিটো বৰা চাউল হয় সেইটোৰে এবাৰ পায়স বনাই খাই চাবচোন, সঁচাই ভাল পাব। খালি নমোৱাৰ সময়ত অলপ ঢিলা কৰি ৰাখিব। গতিকে আজিৰ ৰেচিপিটো ইমানেই আছিলে। যদি চাই ভাল পালে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায়। আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায়। ধন্যবাদ।